আৰু এবাৰ দিছো এটা ভাল খবৰ এই ভাল খবৰটো কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে দীপাৱলী প্ৰাকপহুৰ্তত নিশ্চিতভাৱে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে এটা সুখবৰ লাখ লাখ কৰ্মচাৰী লাভ কৰিব দৰমহাৰ হৈতে দীপাৱলীৰ বোনাস একাউণ্টলৈ আহিব অতিৰিক্ত 18,000 কৈ টকা আৰু আজি কেন্দ্ৰীয় চৰকাৰে অনুষ্ঠিত কৰিছিল এক কেবিনেট বৈঠক আৰু এই কেবিনেট বৈঠকত এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে সিদ্ধান্ত অনুসৰি 2022 চনৰ দীপাৱলীৰ পূৰ্বে দেশৰ লাখ লাখ কৰ্মচাৰীক প্ৰায় 17,951 টকা পৰিশোধ কৰা হ'ব দৰমহা উপৰিও প্ৰায় 11,27,000 কৰ্মচাৰীহে লাভ কৰিব দীপাৱলীৰ বোনাছ ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰৰ কেবিনেটত উত্থাপন হোৱা এই সিদ্ধান্তক অনুমোদন জনাইছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত অনুষ্ঠিত এই বৈঠকতে গ্ৰহণ কৰা হৈছে বৃহৎ সিদ্ধান্ত এই বৈঠকত 2021 আৰু 22 বৰ্ষৰ বিত্তীয় বৰ্ষৰ ৰেল কৰ্মচাৰীসকলক 78টা দিনৰ বোনাছ দিয়াৰ কথা ঘোষণা কৰা হৈছে পিছে ৰাজপত্ৰিতা নোহোৱা কৰ্মচাৰীসকলেহে লাভান্বিত হ'ব এবাৰ দীপাৱলী ইফালে কেবিনেটত যি সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল তাৰ অন্তত অনুৰাগ ঠাকুৰে এক সংবাদমেলৰ সম্বোধন কৰিছিল আৰু সেই সংবাদমেল সম্বোধন কৰি অনুৰাগ ঠাকুৰে উল্লেখ কৰিছিল যে কৰ্মচাৰীসকলক 78 দিনৰ বোনাছ দিয়া হ'ব আৰু ইয়াৰ ফলত কেৱল ট্ৰেক ৰক্ষণাবেক্ষণ কৰ্মী ৰেল চালক গাৰ্ড ষ্টেচন মাষ্টাৰ পৰিদৰ্শক টেকনিচিয়ান কাৰিকৰী সহায়ক পইণ্টমেনকে ধৰি কেৱল তৃতীয় বৰ্গৰ কৰ্মচাৰীসকলহে লাভান্বিত হ'ব যিহেতু সবাগত দীপাৱলী আৰু দীপাৱলী প্ৰাকমুহূৰ্তত কেন্দ্ৰীয় চৰকাৰে কৰ্মচাৰীসকলৰ বাবে এক বৃহৎ ঘোষণা কৰিছে আৰু লাখ লাখ কৰ্মচাৰীয়ে লাভ কৰিব দৰমহাৰ সৈতে দীপাৱলীৰ বোনাছ একাউণ্টলৈ আহিব অতিৰিক্ত 18,000 টকা বিভাগ কে 11,27,000 কৰ্মচাৰীয়ক কো হৰ বৰ্ষ दशहरे और पूजा के अवसर पर प्रोडक्टिविटी लिंक्ड बोनस दिया जाता है और इस पर 11,27,000 एम्प्लॉयज़ को 1,832 करोड़ रुपये का ये इंसेंटिव दिया जाएगा बोनस दिया जाएगा जो 78 दिन का बोनस होगा और 17,951 रुपये जो हैं ये मैक्सिमम उसकी लिमिट रहेगी जो 78 दिन के लिए है एलिजिबिलिटी जो है इसमें ट्रैक मेंटेनर्स ड्राइवर्स गार्ड स्टेशन मास्टर सुपरवाइजर टेक्नीशियन टेक्निकल हेल्पर कंट्रोलर पॉइंट्समैन और ग्रुप सी के स्टाफ ये सब लोग